জীবন কচু গছৰ পানী বুলি কয় হে কচু মোক খাবলৈহে ভয় নদী সদায় সাগৰলৈহে বয় হে সাগৰত মাছ ডাঙৰ হয় হৰি তই বৰ বেলেগ গান গাই দিলি বেলেগ মানে কি আৰু মই জন্ম হৈ অহাৰ পৰাই বেলেগ ন হয়ে একদম সঁচা কথা কৈছে আমি জন্ম হৈ আহোঁতে হাতত পৰিলো হৈ আকৌ মাটিতে পৰিলে কি মাটিত পৰিলে মানে একো নহয় ছাৰ বাৰু হৰিকান্ত আজি তই স্কুল 6টা বজাতে আহিলি বুলি ক'লে কি হ'ল তোৰ কালি তই কিয় নাহিলি গণ্ডগোলটো কালিয়ে হয় কালি স্কুললৈ আহি থাকোঁতে ৰাস্তাৰ মাজতে মানুহবোৰে কাম কৰি আছিলে নহয় তাৰপৰা কি হ'ল আকৌ তাৰপৰা কি হ'ল ঐ মূৰ্খ তই গুচি নাহিলি কিয় ছাৰ আপুনিয়ে কৈছিলে চোন ষ্টপ বুলি লিখা থাকিলে পাৰ হৈ নাযাবলৈ বুলি খালে খালে এইটোৱে মোৰ মূৰটো খালে ছাৰ আপোনাৰ মূৰটো নাখাওঁ দেই ঐ গাধ চুপ থাক তই চুপ থাকিবলৈ কৈছো তোক মই টিপেন আজি তোক গাবলৈ কোৱা কবিতাটো গা সোনকালে গা কবিতাটো হ'বনে নহয় ভয়ে লাগিছে নহয় কি হ'ব গায়ে দিওঁ নমস্কাৰ মোৰ নাম টিপেশ্বৰ তামোল খোৱা তামোলী হ'ব দে তোৰ নামটো চবেই জানে আকৌ ক'ব নালাগে পাছত গা কবিতাটো গা কবিতাটোৰ নাম হৈছে শুনি আমাৰ পথাৰ শুনি আমাৰ ধাননি পথাৰ খনি জহা বৰা হালধি লাহি মালভোগ আৰু আদি ধানেৰে ভৰা ধানবোৰ এতিয়া কলপকা দিছে দাব লাগিব আঘোণৰ পৰা আঘোণতে দাই শেষ কৰে পথাৰ আঘোণতে নখায় ইমানে লিখিলো কবিতাটো ছাৰ ভুল হলে দুখ দাই নাই বাবা তই বৰ বেলেগ কবিতা এটা গাই দিলি ভাল লাগিলে থেংক ইউ ছাৰ আজিলৈ আমাৰ ক্লাছটো ইমানতে সামৰণি মাৰিছো কাইলৈ আকৌ লগ পোৱাৰ আশাৰে বাই বাই দেই বাই